আছে বৰ বেয়া কথা হল ন হ'ব দে একো হোৱা নাই মই কি কৰিব লাগে কেনেকৈ ফাকি দিব লাগে দিম তই মাত্ৰ তোৰ কামবোৰ ভালকৈ কৰ মোক ফ্ৰেণ্ডে হুদিলে মই মিছাকে কৈ দিওঁ মামী ফুৰিব গৈছে বুলি কিন্তু তুমিতো ডাঙৰ মানুহ তুমিতো মোৰ ছাৰহঁতক মিছা কথা ক'ব নোৱাৰিবা সেইকাৰণে তুমি আৰু আইতা কোনেও গ্ৰেণ্ড পেৰেণ্টছে যাব নালাগে মোক কামখিনি সোনকালে লাগে ইটছ মাই অৰ্ডাৰ এক্সকিউজ মি অৰ্ডাৰ বুলি ক'লে যে আপোনাক দায়িত্ব দিয়া বুলি কোনেওতো আমাক কোৱা নাই তোমাক কিন্তু মানিলোঁ দেই মই তোমাৰ মতেই কাম চলি আছে ৰুণজুন যি বাটেৰে তোমাৰ ঘৰত আহিছে সেই বাটেৰে আকৌ উভতি যাব লাগিব একচুৱেলি তোমাৰ ঘৰলৈ অহা আজি কাৰণ সেইটোৱেই তুমি তোমাৰ কথা ৰাখিলা কিন্তু আচলতে নাই তুমি ডিটেইলছ ক'ব নালাগে মই সকলো বুজি পাইছোঁ বাকীবোৰ কথা মোৰ ওপৰত দিম তোমাক মই এটা বিশেষ কথাৰ কাৰণে ফোন কৰিছোঁ পুলিচে মোক বিচাৰি ফুৰিছে তাকে মই ভাবিছোঁ কি কৰোঁ নহয় পুলিচৰ ওচৰলৈ গ'লে কিবা সমস্যা হয় বুলিহে তাতে ঘৰত সেইবোৰ চলি আছে তোমাতকৈ আৰু বিশেষ মানুহ মোৰ কোন হ'ব পাৰে সেইকাৰণে ভাবিছোঁ তোমাৰ লগতে মই কথাবোৰ আলোচনা কৰোঁ ঘৰৰ সমস্যাবোৰৰ কাৰণে ভণ্টিয়েও মোক বাৰে বাৰে ফোন কৰি আছে অঁ থেংক ইউ এতিয়া ৰাখিছোঁ দিয়া তুমি কথাবোৰ ভালকৈ ভাবি পিছতকৈ মোক জনাবা এতিয়া কোৱা ইয়াতকৈ আৰু তোমাক কি প্ৰমাণ দিম কোৱা প্ৰমাণ অঁ প্ৰমাণ তুমিতো তোমাৰ জীৱনৰ সমস্যাবোৰ ৰুণৰ লগতহে শ্বেয়াৰ কৰা মই ইফালে সিফালে যোৱাৰ চান্স পালে তুমি তোমাৰ ভাল বান্ধৱীৰ খবৰ লোৱা গুণগুণ তুমি মোক কিয় সন্দেহ কৰি থাকা কিয় এনিটাইম মোৰ একো হোৱা নাই পলাশ তোমাৰ কি হৈছে তুমি কোৱা কোৱা এইমাত্ৰ তুমি ৰুণজনলৈ ফোন কৰিছিলা নে নাই কোৱা ৰাম মই মোৰ বন্ধু এজনলৈ ফোন কৰিছিলোঁ লোৱা ফোনটো চেক কৰি লোৱা তুমি মোক মূৰ্খ বুলি ভাবিছা কি ৰুণজনৰ নাম্বাৰটো তুমি আন নামতো ছেভ কৰি থ'ব পাৰা মই নাজানো নেকি ৰাম গুণগুণ তুমি মোক কিয় এনিটাইম সন্দেহ কৰি থাকা মই যাক ফোন কৰিছিলোঁ তুমি তেওঁক চিনি পোৱা মোৰ জীৱনৰ বিভিন্ন ক্ষেত্ৰত তেওঁ মোক সহায় কৰিছে মোৰ কিবা সমস্যা হ'লে তেওঁলৈ মই ফোন কৰি পেলাই সহায় বিচাৰোঁ এনেকুৱা কোন বন্ধু ওলাল তোমাৰ গুণগুণ তোমাৰ বহুত কথাই মনত নাথাকে তোমাৰ বিয়াৰ দিনা তেওঁৱে তোমাক বাইকত উঠাই মোৰ ওচৰলৈ লৈ আনিছে বিয়াৰ পিছতো তেওঁ মোক বিভিন্ন ক্ষেত্ৰত সহায় কৰিছে আনকি এই ভাড়াঘৰটো চাই দিয়াতো তেওঁ মোক সহায় কৰিছে মনবোৰ ভাল নহয় যেন পাইছো কি হ'ল শৰ্মিলা আজি মই এটা কথাক লৈ বৰ লাজ পাইছো মৃত্যুকৰ ঘটনাটোত নহয় তেতিয়াহ'লে মৃত্যুকে এনে অৱস্থাত অফিচলৈ আহিব পৰা নাই আংকেলে গোটেই কাম কাজবোৰ দায়িত্ব মোক দিছে আৰু অফিচৰ এমপ্লয়ীবোৰক কাম কৰিবলৈ দিলে কোনেও মোৰ কথা গুৰুত্বই নিদিয়ে তেওঁলোকে মোৰ ডেজিগনেশ্যনটো জানে নে নাই কথা সেইটোহে মই গম পাইছোঁ আৰু কোনোবা দুজন কৰ্মচাৰীয়ে তোমাৰ কথা কৈ মোৰ ওপৰত কমপ্লেইনো কৰিছিল কি মোৰ কথাক লৈ কমপ্লেইন আৰে খং নকৰিবা এইবোৰ খং কৰা কথাই নহয় মই তেওঁলোকক যিমান দূৰ পাৰোঁ বুজাই কৈছোঁ আৰু তোমাকো যেতিয়া মামাই এতিয়া অফিচৰ দায়িত্ববোৰ দিছেই তেতিয়াহ'লে কামবোৰ নিয়াৰিকৈ কৰিবলৈ চেষ্টা কৰা আমাৰ মানুহবোৰৰ এইটোৱেই প্ৰব্লেম এবাৰ শাসনৰ গাড়ীত বহিলেই আৰু মই বৰ হৈ গ'ল সকলোবোৰ কাম মৰমেৰে বুজাই কামবোৰ আদায় কৰিবলৈ চেষ্টা কৰা একো নাই মৰমেৰে ক'লে ভাল হ'ব এইবোৰেই বিজনেছৰ পলিচি হয় সেয়া মইতো গোটেইখন বিচাৰি ফুৰিছোঁ আৰু তই আহি ইয়াত বহি আছোহি অঁ মা কোৱা কিবা কথা আছিল নীলাক্ষী আণ্টি আহিছিল কিয় কিয় মানে আমাৰ ঘৰৰ বিপদবোৰৰ কথা শুনি খবৰ ল'বলৈ আহিছিল তাই মোৰ ভাল বান্ধৱী যে দেখিছ আমাৰ বিপদৰ খবৰ পাই খবৰ কৰিবলৈ গুচি আহিল ইমান ব্যস্ত মানুহ এইখিনি সমাজে মোৰ বাবে দিছে সেইকাৰণে নীলাক্ষীক পাহৰিব নোৱাৰোঁ মা তুমি মোক কিয় বিচাৰি আছিলা সেইটো কোৱা নীলাক্ষী আণ্টিৰ গুণ বখানিবলৈ আহিছে সেয়া মই কথাটো উলিয়াইছিলোহে তোৰ আকৌ খং উঠিলে অ' আচল কথাটো তোক কোৱাই নাই নহয় কি আচল কথা নীলাক্ষীয়ে আমাক চিন্তা কৰিবলৈ মানা কৰিছে নীলাক্ষীয়ে কৈছে পুলিচ মিডিয়া এই সকলোবোৰ মেনেজ হৈ যাব তাইৰ আকৌ এইবিলাকৰ লগত বৰ ভাল নহয় তাই নিজেই সহায় কৰিম বুলি কৈছে যেতিয়া মা পুলিচ মিডিয়া মেনেজ কৰিব বুলি বুজি পাইছোঁ
কিন্তু সমাজৰ আগত আমাৰ যি বদনাম হ'ল, ৰঞ্জুন এইখন ঘৰৰ পৰা কিয় ওলাই যাবলগীয়া হ'ল, এইবোৰ কথা ঠিক কৰিব পাৰিব। মৃত্যুক এইবোৰ কিবা মেনেজ কৰিব পাৰে নেকি সেইটো সোধা। তাৰমানে তই বা মই কাৰো মনত দুখ দিবলৈ কথাখিনি কোৱা নাই। এতিয়া কি কৰিলে আমাৰ ঘৰৰ সমস্যাবোৰ নোহোৱা হ'ব সেইটো চিন্তা কৰা উচিত। মই যেনেকৈ মোৰ ঘৰখনলৈ যাবলৈ এবাৰ ইচ্ছা কৰি আছোঁ, মা দেউতাক এবাৰ লগ পাবলৈ চেষ্টা কৰি আছোঁ, ঠিক তেনেকৈ মা দেউতাও চাগে মই এনেকৈ আঁতৰি আঁতৰি নাথাকি কেৱল ঘৰলৈকে উভতি যোৱাটো বিচাৰিছে। আৰু হয়তো সেইটো কাৰণে তেতিয়া মায়ে মোক ঘৰলৈ মাতি পঠিয়াবলৈকে ফোন কৰিছিল। ভগৱানে সকলোকে এটা সময় দিয়ে। মানুহ সৎ ব্যৱহাৰ কৰিব নাজানিলে পিছত চিঞৰি একো লাভ নাই। মানুহ সুযোগসন্ধানী হ'ব লাগে। তুমি ইমান দিনে যি ভাবি মৃত্যুকৰ লগত আছিলা, এতিয়া সুযোগ আহিছে সৎ ব্যৱহাৰ কৰা। হেল্ল' হেল্ল' মিষ্টাৰ পাটগিৰি হয়নে? হয়, আপুনি কোন? নমস্কাৰ, মই মীনাক্ষীদেৱ। মই এগৰাকী সমাজ সেৱিকা, সমাজৰ সংস্কাৰ আৰু পৰিৱৰ্তনৰ কামত লাগি আছোঁ। অঁ, নামটো বহুত চৰ্চিত যেন অনুভৱ হয়, শুনা শুনা লাগিছে। হ'ব পাৰে, মোৰ এন জি অ'ৰ লগত চৰকাৰৰো বহুত সহযোগ আছে। ভাল, আৰু সমাজৰ কাম মই ব্যক্তিগতভাৱে কৰিব পাৰোঁ কেনেকৈ? ইমানখিনিতো সমৰ্থও নাই, সকলোৰে সহযোগ লাগিবই নে কি কয়? নিশ্চয়, আপুনি ইমান ব্যস্ততাৰ মাজত বহুমূলীয়া সময়খিনি নিশ্চয় এনেই খৰচ কৰা নাই। কওকচোন, কিদৰে সহায় কৰিব পাৰোঁ? নিশ্চয়, মই ফোন কৰিছিলোঁ মানে ৰঞ্জুন বৰা চৌধুৰী কেছটোৰ সম্পৰ্কে। অ', যি শুনিছোঁ ঘটনা এতিয়া বেলেগ দিশে লৈ গৈছে, বিভিন্ন দল সংগঠনে এই কেছটোক লৈ সামৰ খাই পৰিছে। মই জনাত আপুনি এই কেছটো হাতত লৈছে। হয়, ঘটনাটোৰ বিষয়ে মই জানো। মই ভবাৰ দৰে চৌধুৰী পৰিয়ালটোৱে এই ঘটনাটোৰ লগত জড়িত নহয়। হয়তো তেওঁলোকক বিপদত পেলাবলৈ বোৱাৰীজনী কাৰচাজি কৰিছে, ধৰক এয়া ষড়যন্ত্ৰ হ'ব পাৰে। মই কেনেকৈ গম পাম? আপুনি কিভাৱে নাজানো? সেই ফেমিলিটোৰ লগত মোৰ এক ব্যক্তিগত সম্পৰ্ক আছে, গতিকে আপুনি অকণমান তেওঁলোকক চাই দিব। মোৰ ফালৰ পৰা এইটো এটা সৰু ৰিকুৱেষ্ট, আপুনি কেছটো দায়িত্বত আছে বুলিহে কৈছোঁ। নহ'লে এটা কাম কৰক, আপুনি মোৰ ঘৰলৈকে আহিব, দুয়ো একেলগে বহি আলোচনা কৰিম কি কৰিলে ভাল হয় নে কি কয়। মই কথাবোৰ খোলাকৈ পাতি ভাল পাওঁ কাৰণেহে কৈছোঁ, বেয়া পাব নালাগে আকৌ দেই। এনেও সমাজৰ কামত ইজনী সিজনক প্ৰয়োজন হ'বই নে কি কয়। আপোনাৰ লগত কথা পাতি বেছ ভাল লাগিল মিছেছ নীলাক্ষী দেৱী। থেংক ইউ, থেংক ইউ চ' মাচ। কিন্তু এটা কথা মনত ৰাখিব, এখন মাছৰ বজাৰ নহয় যে দৰ দাম হ'ব। মই এখন থানাৰ অচি হয়, গতিকে নেক্সট টাইম মোক ফোন কৰি এনেকৈ মেনেজ দিবলৈ চেষ্টা নকৰিব। কেছটো কেনেকৈ চম্ভালিব লাগে আপুনি মোক আইডিয়া দিব নালাগে। পুলিচৰ দায়িত্ব পালন কৰাৰ আগতে নমা পিটিচিত মানে পুলিচ ট্ৰেইনিং চেণ্টাৰত মই ট্ৰেইনিং লৈছোঁ, আৰু তাৰপিছতে এই খাকী পোচাকযোৰ পিন্ধিছোঁ। গতিকে আপোনাৰ কথাতকৈ মোৰ এই খাকী পোচাকযোৰৰ দাম আৰু দায়িত্ব বহুত বেছি। এইবোৰ কথা ক'বলৈ আপুনি মোক ঘৰলৈ নামাতি থানালৈ আহিব, কাৰণ এইবোৰ কথা পাতিবলৈ চৰকাৰে এখন থানা স্থাপন কৰি থৈছে। মাইণ্ড ইট। আৰু এতিয়া ফোন থওক, আপুনি নালাগে কোনোবা মিনিষ্টাৰেও মোক ফোন কৰিলে মই এই কেছটোৰ পৰা আঁতৰি নাযাওঁ। ফোন থওক। পলাশেচোন ফোনটো ইয়াত এৰি থৈ গৈছে। এই সুবিধাতে পলাশৰ ফোনৰ পৰাই দেউতালৈ এটা ফোন কৰিলে। গুণগুণ, তুমি কাক ফোন কৰিছা? দেউতালৈ। দেউতালৈ? দেউতালৈ তুমি কিয় ফোন কৰিছা? দেউতাৰ লগত মোৰ কিছুমান কথা পাতিবলগীয়া আছে, চাওঁ মোক ফোনটো দিয়া। গুণগুণ, পৰিস্থিতি এনেই বেয়া, তুমি দেউতালৈ ফোন কৰিছা? মই কিছুমান কথা ক'লে তুমি গুৰুত্ব নিদিয়া কিয়? মই তোমাৰ শত্ৰু নে আন কোনোবা? মই তোমাৰ ভালৰ কাৰণে, আমাৰ ভালৰ কাৰণে চিন্তা কৰোঁ, আৰু তুমি? অঁ, তুমি যেনেকৈ মোৰ কথাবোৰ বুজি নোপোৱা, ঠিক তেনেকৈ মই তোমাৰ কথাবোৰ বুজি নাপাওঁ। আৰু এতিয়াতো মই তোমাক বিশ্বাসতো ল'ব নোৱাৰা হৈছোঁ। আৰু এটা কথা, তুমি কথাবোৰ যেনেকৈ ভাবিছা, মই যদি কওঁ মই কথাবোৰ তেনেকৈ ভবাই নাই,
মই বেলেগকৈ ভাবিছোঁ। ৰুণজুন নথকা অৱস্থাত মাহঁতে বহুত অকলশৰীয়া অনুভৱ কৰিছে আৰু এইখিনি সময়ত মই মা দেউতাৰ কাষত থকাটো খুবেই প্ৰয়োজন। মই জানো মা দেউতাৰ মোৰ ওপৰত বহুত খং আছে, কিন্তু ৰুণজুন নথকা অৱস্থাত ভগৱানে আমাক এটা সুবিধা দিছে আৰু আমি এই সুবিধাটোৰ সদব্যৱহাৰ কৰিব লাগে। মই যেনেকৈ মোৰ ঘৰখনলৈ যাবলৈ এবাৰ ইচ্ছা কৰি আছোঁ, মা দেউতাক এবাৰ লগ পাবলৈ চেষ্টা কৰি আছোঁ, ঠিক তেনেকৈ মা দেউতাও চাগে মই এনেকৈ আঁতৰি আঁতৰি নাথাকি কেৱল ঘৰলৈকে উভতি যোৱাটো বিচাৰিছে। আৰু হয়তো সেইটো কাৰণে তেতিয়া মায়ে মোক ঘৰলৈ মাতি পঠিয়াবলৈকে ফোন কৰিছিল। কিন্তু কতা, তুমিতো মোক ফোনটো ৰিচিভ কৰিবলৈকে নিদিলা। তেনেকুৱা একো নহয়, তোমাৰ এইটো স্বভাৱৰ কাৰণে আমি এটা ধুনীয়া সুযোগ হেৰুৱাবলৈ গৈ আছো পলাশ। কোন ৰুণজুন নথকা অৱস্থাত মা দেউতাই মোক একচেপ্ট কৰিবলৈ বাধ্য। কিন্তু ঘৰৰ ওচৰৰ মানুহবোৰ, ওচৰৰ মানুহবোৰ, তুমি ওচৰৰ মানুহবোৰৰ কথা কিয় ভাবিছা? আনৰ কথাত গুৰুত্ব দি কি লাভ আছে? মই কেৱল মোৰ স্বাৰ্থৰ কথাহে ভাবো পলাশ। তোমাকো কৈছো, তুমিও অলপমান স্বাৰ্থপৰ হবলৈ শিকা। কিন্তু মোক একো নবুজাবা পলাশ, তোমাতকৈ মই সকলো কথা অলপ বেছি ওপৰত ভাবো। এনেও এদিন নহয় এদিন মা দেউতাই আমাক আদৰি ল'বই লাগিব, কাৰণ মোৰ আৰু ৰুণজুনৰ বাহিৰে মা দেউতাৰ আন কোনো নাই, আৰু এতিয়াতো ৰুণজুনো নাই। আহিলা? অঁ। অফিচৰ কামবোৰ ভালদৰে চলি আছেনে? অফিচৰ কাম একো হোৱাই নাই, চাৰিওফালে কেৱল মৃত্তিক আৰু তাৰ ঘৰখনৰ কথাই আলোচনা হৈ আছে। তেনেকুৱা অৱস্থাত ক'ৰ পৰা কাম হ'ব? অফিচৰ সকলোবোৰ দায়িত্ব একেলগে দিলে চম্ভালিবলৈ সহজ নহয়। কেছটো মিডিয়াৰ ওচৰ পাইছে যিহেতু শেষ হোৱা আশা দেখা পোৱা নাই। তাকেই মৃত্তিকৰ লগত আলোচনা কৰিব লাগিব, কি কৰিলে ভাল হয়। কামবোৰতো এনেদৰে বন্ধ হ'বলৈ দিব নোৱাৰি। তোমাৰ কাৰণে এইটো ভাল খবৰহে। মা, তুমি যি বিচাৰিছিলা ভগৱানে সেইটোৱে দিছে। ভগৱানে সকলোকে এটা সময় দিয়ে, সময় সদব্যৱহাৰ কৰিব নাজানিলে পিছত চিঞৰি একো লাভ নাই। মানুহ সুযোগসন্ধানী হ'ব লাগে। তুমি ইমান দিনে যি ভাবি মৃত্তিকৰ লগত আছিলা, এতিয়া সুযোগ আহিছে, সদব্যৱহাৰ কৰা। বাৰু মই ফ্ৰেছ হৈ আহোঁ, ৰ'বা। গুণগুণৰ ভাত বোল নাই যে, গুণ গুণ গুণগুণ গুণ ৰুমত নাই যে, কোন কোন ক'ত যাব পাৰে? চে ফোন কৰি সুধিবলৈ তাই ফোনটো ভাঙি গ'ল। ক'ত যাব পাৰে তাই? কোন কিবা কথাত পুলিচৰ ওচৰলৈ যোৱা নাইতো? নাই, গুণক বুজি পোৱাটো সহজ নহয়। কিবা কথাত মোৰ ওপৰত খং উঠি পুলিচ থানাত যাব পাৰে, তেতিয়াহ'লেতো ডাঙৰ ঘটনা হ'ব। তাই পুলিচক কিবা কোৱা মানে আমি সকলো বিপদত পৰিম। নাই নাই, কথাবোৰ কোৱাৰ আগতে গুণক উভতাই আনিবই লাগিব। কি ক'লা তুমি? নহয় মানে ৰুণৰ খবৰবোৰ জানিবলৈহে। সেইবোৰ মানুহৰ নাম এইখন ঘৰত উচ্চাৰণ নকৰিবা। যি যোৱাই বুলি বুকুত মৰমেৰে সাৱটি ল'বলৈ মই সিহঁতক ইয়ালৈ নামাতো। ঠিক আছে বাৰু শইকীয়া, আপুনি মোক কথাখিনি জনাই ভাল কৰিলে। মই দেউতাৰ লগত আলোচনা কৰি কি কৰিব পাৰি চাওঁ। ঠিক আছে ছাৰ, ৰাখিছোঁ। ঠিক আছে বাৰু। কোনো ক'লো যায় চোলাটো পিন্ধিলে যে হেপাক থানাৰ পৰা আহোঁগৈ। থানালৈ? থানালৈ আকৌ কিয়? সিদিনা হুচিয়ে পলাশৰ কথা সুধিছিল, ময়ো যিমানখিনি জানো ক'লো। এতিয়া পলাশক বিচাৰি পালেনে নাই খবৰ এটা কৰি আহোঁ। গুণলৈ ফোন এটা কৰিও দেখোন পলাশৰ খবৰ। কি ক'লা তুমি?
নহয় মানে ৰুণৰ খবৰবোৰ জানিবলৈহে। সেইবোৰ মানুহৰ নাম এইখন ঘৰত উচ্চাৰণ নকৰিবা। যি যোৱাই বুলি বুকুত মৰমেৰে সাৱটি ল'বলৈ মই সিহঁতক ইয়ালৈ নামাতো। মোৰ বুকুত সিহঁতে যিকুৰা জুই জ্বলাই থৈ গ'ল। মই কেৱল ৰুণজনৰ কথাটোৰ কাৰণেহে, যেনেকেই নহওক ৰুণজনক আমি বিচাৰি উলিয়াবই লাগিব। দিনবোৰ যিমানে বাঢ়ি গৈ আছে, ভয় শংকা এইবোৰো বাঢ়ি গৈ আছে। ছোৱালীজনী নাই বুলিয়ে কেনেকে কেনেকে নোহোৱা হৈ গ'ল অশ্ৰু। শইকীয়া কওক ছাৰ, ব্যস্ত আছে নেকি? মানে আপোনাৰ লগত অকণমান কথা আছে, অফিচ সম্পৰ্কীয়, পাতিব পাৰিমনে ছাৰ? নাই নাই, ব্যস্ত হৈ নাই, কওকচোন ছাৰ। আপোনালোক অফিচলৈ কিয় আহিব পৰা নাই সেই সকলোবিলাক মই গম পাইছোঁ, কিন্তু আপোনালোক অফিচলৈ নহা অৱস্থাত অফিচৰ ভিতৰৰ চোৰা কিন্তু বৰ বেয়া হৈ গৈছে। আচলতে কথাবোৰ আপোনাক নজনালে নহয় কাৰণে অকণমান এনেকৈ উনুকিয়াই থৈছোঁ। কি? মোক বেয়া নাপাব ছাৰ, কথাখিনি আপোনাৰ জনাৰ প্ৰয়োজন কাৰণে মই ফোন কৰিলোঁ। পাছত নহ'লে আপোনালোকে আকৌ মোকেই বেয়া পাব। শইকীয়া, কথাখিনি ভালকৈ কওকচোন মোক। অফিচৰ বহুত কৰ্মচাৰী এতিয়া অফিচ এৰি যোৱা ভাৱত আছে। কিন্তু কিয়? ক'ব নোৱাৰোঁ ছাৰ, কিন্তু অফিচৰ ভিতৰত যে কিবা এখন শীতল যুদ্ধ চলি আছে কৰ্মচাৰীসকলৰ মাজত, সেয়া মই খাটাং। আচল কথাটো ময়ো গম নাপাওঁ। জনা হ'লে আপোনাক নিশ্চয় ক'লোহেঁতেন। হয় নেকি? পাৰে যদি ছাৰ সোনকালে কিবা এটা কৰক, নহ'লে কিন্তু আমি বহু কৰ্মচাৰীক হেৰুৱাব লাগিব। ঠিক আছে বাৰু শইকীয়া, আপুনি মোক কথাখিনি জনাই ভাল কৰিলে। মই দেউতাৰ লগত আলোচনা কৰি কি কৰিব পাৰি চাওঁ। ঠিক আছে ছাৰ, ৰাখিছোঁ। ঠিক আছে বাৰু। চাওক ৰঞ্জন মোৰ বোৱাৰী, তাই ঘৰৰ পৰা নোহোৱা হোৱা কথাটোত ময়ো চিন্তিত। আৰু এটা কথা, এইটো আমাৰ ঘৰৰ ভিতৰুৱা ঘটনা, গতিকে এইটো ৰাজহুৱা কৰাৰ ইচ্ছা মোৰ একেবাৰেই নাই, চৰি। বাট ছাৰ, টিআৰপি পাব পৰা নিউজ অসমত বহুত আছে, গতিকে আপোনালোকে তেনেকুৱা নিউজ বিচাৰি যাওক। মই আৰু এটা কথাও নক'বা, বহুত হ'ল। এতিয়া মই যি কৈছোঁ শুনি লোৱা। এইখিনি সময়ত তুমি কাৰোলৈ ফোন কৰাটো অনুচিত আৰু তুমি ফোন নকৰিবা। নিজে গুণৰ লগত কথা নাপাতে নালাগে, কিন্তু তাইৰ নাম্বাৰটোৱেতো পুলিচক দি দিব পৰা হ'লে ভাল আছিল। অন্তত পুলিচেইটো গুণহত ক'ত আছে বিচাৰি উলিয়াব পাৰিলেহেঁতেন। তুমিতো মিছা কথাই কৈছা। মিছা কথা? কি মিছা কথা ক'লো? তুমিতো মামীৰ লগত কাজিয়া নকৰো বুলি কৈছা, কিন্তু তুমি মামীৰ লগত এনি টাইম কাজিয়া কৰাৰ কাৰণে মামী ঘৰ এৰি গৈছে।